উইভিন্দা চেনেলৰ জৰিয়তে সকলোকে নমস্কাৰ জনাই আজি মই আপোনালোকক লৈ যাব বিচাৰিছোঁ এনেকুৱা এখন ৰেষ্টুৰেণ্ট আৰু কেফেলৈ যাৰ নাম হৈছে হেল্লো টি। গাড়ীৰ চকাক মহুৱা হিচাপে ব্যৱহাৰ কৰি দলা চালনী বাঁহ বেত ইকৰাৰে সজ্জিত এই হেল্লো টি কেফেখন আছে আমাৰ। প্রথম হেল্লোটিখন আমাৰ যিটো গার্লস কলেজ আছে গার্লস কলেজৰ চাৰিআলিতে আপোনালোকে বাওঁহাতে ঘূৰিলে দেখাই পাব হেল্লোটি বুলি লিখা আছে। তাত আমি সৰুকে আৰম্ভ কৰিছিলোঁ। এতিয়া আপোনালোকৰ আশীৰ্বাদত আমি বাইপাছৰ যিটো চক হয় সেই চকটোৰ পৰা উৰিয়া গাঁৱলৈ বাওঁহাতে টাৰ্ণ লওঁতে আপোনালোকে দেখিবই হেল্লোটি কেফে এণ্ড ৰেষ্টুৰেণ্ট বুলি। বাঁহ বেত ইকৰাৰে সজ্জিত এই হেল্লো টি ৰেষ্টুৰেণ্ট আৰু কেফেখনৰ মূল কেন্দ্ৰবিন্দুটোৱে হৈছে ৰেষ্টুৰেণ্টৰ দেৱালয়ত অংকন কৰা আমাৰ নগাঁৱৰ কিছুমান টুৰিষ্ট প্লেচ। আমাৰ বহুত মানুহে নাজানে নগাঁওখনলৈ আহিলে আগতে আমাক কয় আমাৰ ৰিলেটিভৰ মানুহেই হওক বা কোনোবা বন্ধুবৰ্গই হওক যে নগাঁওখনক ক'বলৈ ফুৰিবলৈ যাওঁ বলচোন ক'ত যাম কেনেকুৱা ধৰণৰ জেগা আছে বহুতে মানে নাজানে। সেইকাৰণে মই ভাবিলোঁ এটা মোৰ মনত এটা মানে চিন্তা আহিলে যে নগাঁওখনৰ কিছু বস্তু আমি দিব পাৰোঁ নেকি, গতিকে সেইকাৰণে মই তাতে অংকন কৰিছোঁ। আমাৰ বৰদোৱা থান আছে মহাপুৰু শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান, গুৰুজনাৰ জন্মস্থান, সেই শংকৰদেৱৰ বৰদোৱা থান আছে। লগতে আমাৰ ভৰালী নামঘৰ আছে কলিয়াবৰত, চম্পাৱতী কুণ্ড চাপানলাত চম্পাৱতী কুণ্ড আছে, চাবলগীয়া জেগা। আহিব পাৰে আপোনালোক আহক আৰু এক্সপ্ল'ৰ কৰক এইবিলাক জেগা। লগতে আমাৰ ইয়াত অভয়াৰণ্য দুখন আছে, বুঢ়া চাপৰি আৰু লাওখোৱা অভয়াৰণ্য, নগাঁও ডিষ্ট্ৰিক্টত পৰে লাভ হোৱা আৰু বুঢ়া চাপৰিটো শোণিতপুৰত পৰে, দুখন লগালগি অভয়াৰণ্য আছে। এইখন আপোনাৰ বুঢ়া চাপৰি অভয়াৰণ্য, এইখন মেইন গেটখন হয়। ইয়াত আহিব পাৰে, বিভিন্ন ধৰণৰ জন্তু আছে ইয়াত, আপোনাৰ বাঘ আছে, হৰিণ আছে, বনৰীয়া ম'হ আছে, বনৰীয়া গাহৰি আছে, বিভিন্ন ধৰণৰ জন্তু আছে, চৰাই চিৰিকটি আছে, আহি পেলাই চাব পাৰে। এইখন আমাৰ চামগুৰিৰ পেৰাডাইজ লেক, ৰহাৰ জোঙাল বলুহুগড়, শিলঘাটৰ কামাখ্যা দেৱালয়, মহামৃত্যুঞ্জয় মন্দিৰৰ যি দৃষ্টাংশ, সেই সকলোবোৰ দৃষ্টাংশই সঁচাকৈ হেল্লো টিক সোণত সুৱগা কৰি তুলিছে। পাৰ্থই গোটেইখিনি আমাৰ টুৰিষ্ট যিখিনি পইণ্ট আমি অংকন কৰিছোঁ সেইখিনি সকলোখিনি আপোনালোকক দেখালে, সেইবিলাক ঠাইতো আপোনালোক যাবই, গ'লে আমি বহুত ভাল পাম। লগতে আমাৰ হেল্লো টিটো সোমাই যাব, চাই যাব আমাৰ আৰ্টখিনি কেনেকুৱা হৈছে। আৰু আমাৰ আৰ্টখিনি কিন্তু আমাৰ বহুত সৰু ল'ৰা এটাই কৰিছে, পাৰ্থপ্ৰতিম ভৰালী তাৰ নামটো, তাৰ নামটো নল'লে ভিডিঅ'টো বেয়া লাগিব। তাতে চাব দি আমি ইয়াতে আৰু এটা কনচেপ্ট ৰাখিলোঁ যে আমি এবাৰ ভাবিলোঁ টায়াৰতে বহোৱা ছিষ্টেম কৰোঁ, অলপ খৰচাটোও কম হ'ল কিন্তু এটা টায়াৰত বহা ছিষ্টেমো কৰিলোঁ। আমি ধুনীয়াকৈ কালাৰ চালাৰো দি দিছোঁ। এয়া চাওক আপোনালোকৰ শকত চকত মানুহ আহি বহিলেও একো অসুবিধা নাপায়, সেইটো টেনশ্যন ল'ব নালাগে। বহুত ধুনীয়াকৈ বনাইছোঁ, আমাৰ মৰমৰ বহুত খুৰা এজনে বহুত কষ্ট কৰি ৰাতি ৰাতি কষ্ট কৰি বনাই দিছে, মোহন দা, তেখেতৰ নামো আমি ল'বই, আমি দিছোঁ মোহা হিচাপত। এয়া আমাৰ গ্ৰাহক, লগতে আমাৰ ফ্ৰেণ্ডো আৰু, একদম ৰহাৰ পৰা আহিছে মোৰ ওচৰত, আজি ভাবিছে ইয়াতে একেলগে ডিনাৰ কৰিম বুলি, সেইকাৰণে আহিছে। গতিকে ওপৰত আমি ফল চিলিংটো সকলোৱে লগায়, ফল চিলিং বা বিভিন্ন ধৰণৰ ডেকৰেশ্যন কৰে, আমি ভাবিলোঁ অলপ অসমীয়াৰ এটা ৰূপ দিওঁ, দলা চালনী দি পেলাই এটা কনচেপ্ট দিলোঁ। এইটো এটা দলা চালনী কনচেপ্ট, এইটো আমাৰ এজন মৰমৰ ভাইটিয়ে কৰি দিছে, আমি খালি কনচেপ্টটো দি দিছিলোঁ, সি খালি কৰি দিছে, তাৰ নামটো বিকি, গতিকে সি এইটোও বনাই দিছে আমাক ধুনীয়াকৈ। এইটো বনাওঁতে তোমাৰ কিমান দিন লাগিছিলে? এইখিনি বনাওঁতে আমাৰ এসপ্তাহত হৈ গৈছিলে। আৰু এতিয়ালৈকে কিমান খৰচা হৈছে? এইখনো ৰেষ্টুৰেণ্টখন বনাওঁতেতো অলপ খৰচা হয়ে, তথাপিও মই যিমান পাৰিছিলোঁ অলপ কম খৰচা যেনেকৈ টায়াৰ চায়াৰ দি পেলাই চেষ্টা কৰিছিলোঁ, যদিও আমাৰ এৰাউণ্ড 800,000 হৈছে। দুখনকৈ ৰেষ্টুৰেণ্টৰ স্বত্বাধিকাৰী নম্ৰতা বৰ্তমান নগাঁও জিলাৰ এগৰাকী সফল ব্যৱসায়ী মহিলা হিচাপে আমি ক'ব পাৰোঁ। এইটো নহয় যে অকল টায়াৰত বহিবহে পাৰিব, বাকী আৰু ক'তো বহিবই নোৱাৰিব। এইখন হৈছে আমাৰ ৰেষ্টুৰেণ্টৰ পাৰ্ট, ইয়াতো আমি ধুনীয়াকৈ সজাইছোঁ, সৰু সৰু কিছুমান কনচেপ্ট দি পেলাই সজাইছোঁ। এইখিনি মই সজাইছোঁ দেই, এনেই কোনোবা গামোচাও ছিঙি আনিছোঁ, ছিঙি আনি পেলাই
চাহৰ বিভিন্ন ফ্লেভাৰে গ্ৰাহকক আকৃষ্ট কৰা এই হেল্লোটিৰ যিখন প্ৰথম ৰেষ্টুৰেণ্টখন সেইখনত বৰ্তমান নম্ৰতাৰ মাতৃয়ে বহি চলাই আছে। জীৱনৰ বহুতো ঘাট প্ৰতিঘাটৰ মাজেৰে আজি সফল মহিলা ব্যৱসায়ী হিচাপে প্ৰতিষ্ঠিত নম্ৰতাই ওমেন এণ্টাৰপ্ৰিনিয়ৰ হিচাপে আমাৰ মহিলাসকলক কি ক'ব বিচাৰিছে শুনো আহকচোন। হয় হয়, মই তেওঁলোকৰ মেছেজৰ কাৰণেই সদায় মানে কওঁ বা সদায় কওঁ, মই মোৰ লগৰকো কওঁ, চবকে কওঁ। মই এইটোৱে ক'ম যে ছোৱালী মানুহৰ জন্ম লৈছা যদি নাভাবিবা যে ছোৱালী মানুহে একো কৰিব নোৱাৰে। সদায় আগবাঢ়ি ওলাই আহিবা, আগবাঢ়ি যেতিয়া ওলাই আহিবা ঘাট প্ৰতিঘাত বহুত পাবা, বহুতৰ সমালোচনাও হ'ব লগা হ'ব, কিন্তু সাহসটো মেইন লৈ আহিবা, নিজৰ মটিভটো এটা ল'বা আৰু আগবাঢ়ি যাব পাৰিবা তেতিয়া। কাৰণ মোৰ নিচিনা এনেকুৱা বহুত ছোৱালী আছে যি আগবাঢ়ি আহিছে এতিয়া, আৰু এতিয়া ল'ৰা আৰু ছোৱালীৰ মাজত মই ভাবোঁ কোনো ধৰণৰ ডিফাৰেঞ্চ নাই। গতিকে আমি আগবাঢ়ি ওলাই আহিলেহে নৱপ্ৰজন্মখিনি যিখিনি আহিব তেওঁলোকক আমি উদাহৰণ হিচাপে দেখাব পাৰিম। গতিকে তোমালোকে ভয় নকৰিবা, সংকোচ নকৰিবা, ঘাট প্ৰতিঘাত সমালোচনা শুনিবাই, কিন্তু আগবাঢ়ি আহিবা। কিবা এটা কৰিবলৈ হওক বহুত টকা পইচাৰ প্ৰয়োজন হয়, কিন্তু সেই টকা পইচাখিনি অৰ্জন কৰিবলৈকে হ'লে আমি কিছুমান মনৰ সৰু সৰু আইডিয়া নম্ৰতাই কোৱাৰ ধৰণে আমি ব্যৱহাৰ কৰি পেলাই আমি কিবা এটা আৰম্ভ কৰিব পাৰোঁ। তো এই নম্ৰতাই যি হেল্লোটিখন খুলিলে তাৰ যাতে ভৱিষ্যতটো উজ্জ্বল হওক আৰু যাতে ব্যৱসায়ত উন্নতি কৰক তাৰে মই কামনা কৰিছোঁ। লগতে আৰু আপোনাৰ যিহেতু চাই আছে হেল্লোটিত একাপ একাপ চাহ খাই যাব বুলি মই কামনা কৰিলোঁ। অকল চাহেই নহয়, আমাৰ ইয়াত ৰেষ্টুৰেণ্টৰ সকলো খানাও আছে আৰু আমি ইয়াত এথেনিক বহুতখিনি বস্তু দিবলৈ চেষ্টা কৰিছোঁ, যেনেকৈ তিল দিয়া চিকেন, তিল দিয়া ফিছ, বেম্বো চিকেন, বেম্বো ফিছ, এনেকুৱা ধৰণৰ নতুনত্ব কৰিছোঁ। আপোনালোকে আহিব বুলি মই আশা ৰাখিলোঁ। আপোনালোকৰ দিহা পৰামৰ্শ আৰু আশীৰ্বাদ আমাক সদায় লাগিব, গতিকে আপোনালোক আহিব। আৰু শেষত মই এটাই ক'ম যে মই মোৰ নিজৰ বা আৰু মোৰ মাক স্পেচিয়েল থেংকছ ক'ম, কাৰণ তেওঁলোকৰ উৎসাহত, তেওঁলোকৰ ছাপৰ্টতে মই ইমানখিনি আগবাঢ়ি যাব পাৰিছোঁ।